YouTube channel. You are watching in Nainu's Vlog and Design. So, নমস্কাৰ সকলোকে মই YouTube চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখাম বহুত ধুনীয়া এটা জেগা মিউজিয়াম। যোনটো কৈ এফালে মোৰ পিছফালে চাই লওক আপোনালোকে ফাৰ্ষ্ট। এইটো মানে স্মৃতি ভেন বুলি কয়। 2001ত ইয়াত মানে আৰ্থকুৱেক হৈছিলে, তাৰে মেমৰিয়েল হিচাপে ইয়াতে কিবা কিবি বস্তু মানে ৰাখি থোৱা আছে, মিউজিয়াম হয়। তো সেইটো 2004ত চাগে সেইটো হেৰি কৰিছিলে, ষ্টাৰ্ট কৰিছিলে, ডিচাইড কৰিছিলে বনাবলৈ। তো এতিয়া মানে এই বছৰ অগষ্ট লাষ্টত 28 মানত আমাৰ PM-এ এইটো ইনগ্ৰেট কৰিছিলে। তো এতিয়া নতুনকৈ বনাই থোৱা আছে মিউজিয়ামটো। তো আপোনালোকক দেখাই থাকিম, বহুত ধুনীয়া হয়। ফটো চাই পেলাই মানে আমি পূৰা এক্সাইটেড হৈ আছোঁ চাবলৈ, আপোনালোকক দেখাবলৈ। তো আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকক, একদম ধুনীয়াকৈ আপোনালোকক দেখাই যাম। চ' ভিডিঅ'টোৰ লগত কণ্টিনিউ থাকক। এতিয়া আমি সোমাই গৈ আছোঁ, টিকেট লৈ লওঁ। এফালে টিকেট এইফালে আমি টিকেটটো লৈ ল'লোঁ, 20 টকা লয় টিকেট। আৰু ভিতৰত যদি আমি কিবা কিবি এক্সপিৰিয়েঞ্চ কৰিব বিচাৰোঁ তেতিয়া মানে বেলেগ এটা আমি এমাউণ্ট পে' কৰিব লাগিব। তো এতিয়া সোমাই গৈ আছোঁ। হাই শালিনী, হেল্ল' বংশী, হাই সুপ্ৰিয়া, হেল্ল' অনুপল, হেল্ল' ভূমিকা। বিৰাট ধুনীয়া লাগিছে অনুপল। আছে পাৰ্কিং এৰিয়া, গাড়ী চাড়ী লৈ পেলাই এইফালে এনেকৈ আনি পেলাই ইয়াতে গাড়ী চাড়ী পাৰ্ক কৰিব পাৰি। আৰু শুনিছে নে নাজানো মাতটো দেই। इसमें क्या है? वन है। अच्छा। ইয়াতে মানে খাব চাব পাৰে নেকি, ৰেষ্টুৰেণ্ট আছে চাগে। আহি থাকক মোৰ লগত আপোনালোকে। আপোনালোকে যদি আহিব বিচাৰে ছেটাৰডে ছানডে একদম নাহিব, কাৰণ ছেটাৰডে ছানডে বহুত ভিৰ হয় বুলি কয়। তো আজি আমি আহিছোঁ, আজি হেৰি হয় থাৰ্ছডে হয় কাৰণে ইমান মানুহ নাই, অলপ মানে নিজান হৈ আছে। তো চাই মেলি ফটো চটো মাৰিবলৈ ভাল হ'ব। আৰু জেগাটো আপোনালোকে দেখিব পাৰিছে, ইমান চাফ চিকুণকৈ ৰাখিছে। আৰু ইয়াতে পেকেট চেকেট পেলাবলৈ ডাষ্টবিন ৰাস্তাই দি থোৱা আছে, দেখিব পাৰিছে এয়া ধুনীয়াকৈ। আৰু যোনে আহে ধুনীয়াকৈ মানে ক্লিনলিনেছটো মেইনটেইন কৰিব লাগে আৰু মুঠতে। তো গাইছ এইফালে চাওক প্লাণ্টছবোৰ কেনেকৈ এতিয়া মানে ড্ৰাই ছিজনতো জিন্দা হৈ আছে। পানী চানী পূৰা মানে এনি টাইম পানী চানী দি থোৱা থাকে। আৰু এইফালে মটৰ চটৰ ফিটিং কৰিছে, ধুনীয়াকৈ পানী চানী দি থৈছে। তো চাব পাৰিছে আপোনালোকে। আৰু এফালে চাওক, এইফালে চব চফা কৰি আছে, সদায় চাগে চফা কৰে তাহাঁতি মেবি, ধুনীয়াকৈ চাফ চিকুণকৈ ৰাখিবলৈ। চাওক ইয়াৰ পৰা কি ধুনীয়া লাগিছে পাহাৰটো। এইফালে চাগে আমি উঠি যাম ন, মেবি এইফালে উঠি যাম। তো স্কিপ নকৰাকৈ, একদম স্কিপ নকৰাকৈ চাই থাকক আপোনালোকে, বহুত ধুনীয়া জেগা। এইফালে ফটো চটো মাৰিবলৈ ষ্টাৰ্ট কৰিলে ৰখিবই নোৱাৰিলে মানে। এইফালে চাওক পাহাৰটো দেখি গৈছে, আৰু তলত দেখিছে
ফাইনেলি আমি আহি পাইছিলোঁ আৰু এইফালে ওপৰত উঠি যাব। এইফালে গোটেই চিটি দেখা পাইছে, তলৰ পৰাই গোটেই ওপৰত উঠিলে আৰু গোটেইখিনি দেখি যাম, গোটেই ভোজ চিটিটো দেখি যাম। আৰু আপোনালোকে মোৰ লগত ভিউটো কেনেকুৱা হয় এফালেও চাওক এফালেও চাওক। ওপৰলৈ কাৰণ পাহাৰীয়া এৰিয়া হয়, আমি ৰ'দত যদি আমি চেক কৰিব, এয়াৰপৰ্টত যেনেকৈ চেক কৰে এনেকৈ চেক কৰিব। কি ধুনীয়া ৱাশৰুমটো ধুনীয়াকৈ হেৰি কৰিছে বনাইছে। চাওক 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 ধুনীয়া চাওক। আৰু এইফালে আছে শ্বপিং মল। মল পুৰা শ্বপিং মল চব ফেচিলিটিজ আছে, ধুনীয়া ধুনীয়া ফুটা আপোনালোকে লগ মন গ'লে হ'ব। সোমাই চাওঁ দোকানৰ ভিতৰতে দেখাই দিওঁ আপোনালোকে। ইয়াত আছে ধুনীয়া ধুনীয়া বেগ এইবিলাক তাহাঁতৰ आप बता देंगे? हाँ बता दीजिएगा, कैमरे में आके बता दीजिएगा क्या क्या चीज़ें। स्पेशल रबारी आर्ट, हाँ बॉबी बेल का प्रोडक्ट है, बॉबी बेल कैबिशी बनाई थी, हाँ हाँ ये वो सब का कलेक्शन है। स्पेशली रबारी कम्युनिटी है कच्छ की, वो ये सब रबरी है। ये रबरी अच्छा ये है ये है ये है हम लोग घर पे ऐसे रख सकते हैं।
লৈ লওঁ আৰু মেইন বস্তুবোৰ চোৱাই নাই এতিয়ালৈকে তো সেইটো চাবলৈ আমি টিকেট কৰিব লাগিব মেইন টিকেটটো কৰিব লাগিব আৰু ষ্টুডেণ্ট হ'লে 50% ডিছকাউণ্ট মানে আই ডিটো দেখাব লাগে মানে মই সেইটো কলেজৰ পৰা সেইটো ইউনিভাৰ্চিটিত পঢ়ি আছোঁ বুলি কিবা এটা আই ডি প্ৰুফটো লাগে আৰু তেতিয়া মানে 50% ডিছকাউণ্ট কৰিব আমি সেইটোকে ইউজ কৰি 50% ডিছকাউণ্ট কৰি টিকেটটো লৈ লৈছোঁ আৰু এইফালে অকণমান ব্ৰেকৰ টাইমত মানে কেনেকুৱা হৈছিলে সেইটো চব দেখাই আছে প্ৰথমৰ পৰা অথনি দেখাই আছিলে এতিয়া ওলাই কেনেকৈ হৈছিলে আৰু কেনেকৈ হেল্প কৰিছিলে মিলিটাৰীবিলাকে পূৰা পৰ্ট্ৰেট কৰিছে হিষ্ট্ৰীটো পৰ্ট্ৰেট কৰি আছে মানে ইয়াতে স্ক্ৰীণটোত চ' গোটেই হিষ্ট্ৰীটো জানিবলৈ হ'লে সেইটো চালে আপোনালোকে গম পাব সেইটো চাই আছিলে সেয়াই আৰু কেলৈ বহাইছে এইবোৰ গম নাপাওঁ ইয়াৰ পিছত কেনেকৈ যাবলৈ একদম চাওক পিছত কম সেইটো গাইজ 3D দেখাই আছে মই মানে এইটো জেগাত মই নিজে সোমাই আছোঁ নিচিনা ফিল হৈ আছে চাওক মানে ইয়াত স্ক্ৰীণত নেদেখাকৈ মই নিজে সেইটো কণ্ডিশ্যনত বহি থকা নিচিনাকৈ ফিল হৈ আছে आप लोगों को देखेंगे सिर्फ की ओर देखना है वर्तमान समय में इस जगह पे हवा की क्या गतिशीलता है उसको यह क्षेत्र दर्शाते हैं हवा जितनी ज्यादा गतिमान होगी सिर्फ उतने ज्यादा मूवमेंट करेंगे उसके बाद हम पीछे देखेंगे स्क्रीन की ओर देखेंगे इस डिस्प्ले के माध्यम से बचा हुआ हिमालय क्षेत्र में जमीन के अंदर जो भी कंपन हो रहे हैं जो भी वाइब्रेशन हो रहे हैं जब पाने वाला होता है तो वो रीडिंग्स बहुत हाई हो जाती है तो इससे हमें मालूम पड़ जाता है कि वो कम है आज से 4:30
আদিম মানুহবোৰৰ খেতি কৰা ফাৰ্ষ্ট খেতি और ईंट में से उसने मकान बनाया ঘৰ চৰ বনাবলৈ এই শিলগুটিকেইটা ব্যৱহাৰ কৰিছিলে जैसे जैसे मानव का विकास हुआ वैसे वैसे उसकी जरूरत बढ़ती गई ছটা গেলেৰী আছে আমি এটা গেলেৰী চালোঁ এতিয়া আমি লাষ্ট গেলেৰীটো গৈ আছোঁ মাজৰখিনি পিছত চাম কাৰণ ব্ৰেক আছে তো তাহাঁতৰ ব্ৰেক থাকিব আমি গৈ পোৱালৈকে সেইকাৰণে আমি মানে ওচৰটো চাই লৈছোঁ পিছত একদম ওপৰলৈ যাম তো চাই থাকক ভিডিঅ'টো চ' আপোনালোকে চাই থাকক গাইজ বহুত ভাল লাগিব আৰু গাইডে যোনটো কয় সেইটোহে শুনিব লাগিব আৰু মইতো ক'ব নোৱাৰোঁ আৰু মই ইমান নাজানো আৰু জিঅ'লজিৰ কাৰণে বহুত মানে ভাল এটা জেগা হয় মানে ধুনীয়াকৈ শিকিব পাৰি আপুনি এইটো ভিডিঅ' চালে মানে পূৰা জিঅ'লজি ভাল পাই যাব জিঅ'লজিয়ে বুলি নহয় মানে গোটেই পৃথিৱীখন ভাল পাই যাব মানে আপোনালোকে এনেকুৱা হয় আৰু জানিবলৈ মানে উৎসাহ হ'ব আপোনালোকৰ তো ভিডিঅ'টো একদম স্কিমলৈকে চাই আৰ্টছ ফৰ্মেশ্যনৰ পৰা ধৰি মানুহ ফৰ্মেশ্যন ইভলিউশ্যন আৰু খাদ্য সম্ভাৰ চব মানে আৰ্লি যেতিয়াৰ পৰা মানে ইউনিভাৰ্চিটি ফৰ্ম হৈছিলে সেই তেতিয়াৰ পৰা মানে এক্সপ্লেনেশ্যন গোটেই হিষ্ট্ৰী ইয়াত মানে দি থোৱা আছে আৰু সেই বস্তুবোৰ মানে প্ৰিজাৰ্ভ কৰি থোৱা আছে ধুনীয়াকৈ আগৰ বস্তুবোৰ তো দেখাই যাম আপোনালোকক একদম চাই